আসলতে চেষ্টা করিলে কি করিব নোৱাৰি। এইয়াই তার উদাহরণ। যুবকজনের নাম সুরজজ্যোতি হাজরিকা। দেরগাঁওর সুরজর গিটার বজার ধরন আনতকৈ কিন্তু সুকীয়া। নিজৰ অনবদ্য গীটাৰ বাদন শৈলীৰে অসমলৈ সুনাম কঢ়িয়াবলৈ সক্ষম হৈছে দেৰগাঁৱৰ এজন সুৰজজ্যোতি হাজৰিকাই। তেওঁৰ মনৰ কথা আমি আজি জানিবলৈ চেষ্টা কৰিম। কেনেদৰে তুমি এই চৰ্চালৈ আগবাঢ়িছিলা প্ৰশ্ন কোন? হয়, আচলতে মই গীটাৰত প্ৰথম আঙুলি বুলাইছিলোঁ আজি প্ৰায় যোৱা 3 বছৰমানৰ আগৰ পৰাই। মোৰ গুৰু আছিল মিষ্টাৰ পল্লৱজ্যোতি মহন্ত, তেখেতেই মোক গীটাৰত আঙুলি বুলাবলৈ শিকাইছিলে। অৱশ্যে এই ওলোটাকৈ বজোৱা প্ৰচেষ্টাটো মই আজি প্ৰায় 1 বছৰমানৰ আগৰ পৰা অব্যাহত ৰাখিছোঁ। সেই চেষ্টা অব্যাহত ৰাখি এবছৰে আজি ইণ্ডিয়া বুক অফ ৰেকৰ্ডত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছোঁ। কেনেদৰে তুমি এপ্লাই কৰিছিলা? মই এই গোটেই প্ৰচেছটো কৰিছিলোঁ মই অনলাইনত যিটো ইণ্ডিয়া বুক অফ ৰেকৰ্ডৰ যিটো ৱেবছাইট আছে তাত গৈ পেলাই মই অনলাইন এপ্লাই কৰিছিলোঁ। তেখেতসকলে মোৰ ভিডিঅ' খুজিলে, ভিডিঅ'ত দিছোঁ, তেনেকৈ তাত জাজমেণ্ট কৰি ছিলেক্ট কৰিছিলোঁ। এই প্ৰতিভাৰে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নিজৰ নাম সন্নিবিষ্ট কৰিবলৈ সক্ষম হৈছে সুৰজ। কিছুদিনৰ পূৰ্বে এই সন্মান লাভ কৰিছিল প্ৰতিভাৱান সুৰজে। আৰু এতিয়া সুৰজৰ হাতত ইণ্ডিয়া বুক অফ ৰেকৰ্ডছৰ মানপত্ৰ আৰু পদক। এনেদৰে এতিয়া উজলি উঠিছে দেৰগাঁৱৰ সুৰজ। দেৰগাঁৱৰ পৰা দীপক হাজৰিকাৰ ৰিপৰ্ট, ঈশান নিউজ।